পাহৰণী কবি কমলাকান্ত ভট্টাচাৰ্য। পাহৰণী কোৱা পাহৰণী, তোমাৰ পেটত ক'তনো ৰাখিছা বুৰঞ্জী সোমাই? চিন্তিলে এবাৰ মৰু পুৰি দেই, কত জাতি কীৰ্তি খালাগিলি হাই। ই শিল দুখৰি কোনে কাটিছিলে? কাৰনো হাতৰি পুৰণি চিন? কোনে বান্ধিছিল শিলৰ আবাস? পমিবাসী জাতি ক'ত হ'ল লীন? এনে কাৰিকৰি শিলত খটোৱা অসভ্য আছিল নে সিজাতি সিদিন? এই অসমৰ অসভ্য জাতিৰ পূৰব পুৰুষৰ হয় বাই চিন। এই লুপ্ত চিন পুৰণি নগৰ, বানৰ নগৰ বুলি যাক কয়, সভ্য বলৱন্ত আছিল নৃপতি যেন শিলে মাতে বুলি হয় হয়। চিন্তাৰ নিনাদে শুনিলেও ধ্বনি, বিন্ধিলে শোকৰ জোঙাল খেলে, প্ৰকৃতিয়ে দিয়া দেশৰ স্নেহটি তেজ হৈ ঘনকৈ ধাৰেৰে বোলে। ই শোণিতপুৰ দেখো চাৰিপিনে পুৰণি হাতৰ চিনেৰে ভৰা, নাপাও বিচাৰি অকণো বুৰঞ্জী কব কোনে, কাক সুধিম বতৰা? হে ভোমোৰা গুৰি নেপাও বিচাৰি তুমি বিনে কাকো দিওঁতা উত্তৰ, শিল খটখটি এই পুখুৰীটি কোনে পাতিছিল ইয়াত নগৰ? গুজৰিছিল নে সভ্যতাৰ গপে এতিয়াৰ দৰে খলক কৰি? সি জাতি আছিল নে শিল্প নৈপুণ্যত ইহঁতৰ দৰে বৰ অহংকাৰী? ইয়াৰ উত্তৰ কাক সুধি পাওঁ? কবা নেহে তুমি ভৈৰৱী আই, ইহেন মন্দিৰ কোনে বিনাখিলে? এই পৰ্বতৰ গৌৰৱ কোহাই কোনে সাজিছিলে? নাম তাৰো নাই নিৰ্দয় কাল। আই কি কাৰণ আশাৰ প্ৰতিমা পুৰণি জাতিৰ নেৰাখিলা হাই অলপো চিন? কোৱা শুনো কাল, কোৱা ৰিঙি আই, মনলৈ আনোহো বিশ্বাস মাতি। সভ্য বলৱন্ত পূৰ্ব পিতৃহত আছিলা সিদিনা ধৰণীৰ খ্যাতি। শুনা কাণ পাতি ভ্ৰষ্ট আৰ্যগণ, বতাহ মাতত আকাশবাণী, চাৰিওপিনে শুনো বোলো হয় হয়, দুপিয়াই সলাগে গছৰ ঠানি। চিঞৰি কান্দিছে শুনা ব্ৰহ্মপুত্ৰে, শিলনি দৰাত নিৰলে বহি, বিলাপেই নদে যেই দিন ধৰি আৰ্যৰ গৌৰৱ পৰিল খহি। শুনি বিলাপ পুৰুৱাই কান্দিছে পানীৰ কাষৰ গছত পৰি, মনৰ দুখেৰে হৃদয় বিদাৰি আৰ্যৰ কাহিনী স্মৰণ কৰি। হে মহাভৈৰৱ বিষাদে মিলন এই দেৱালয় ভগন কিয়? উষাৰ পুঁজিত তুমি ইষ্টদেৱ আছিলা এদিন কুঁৱৰী প্ৰিয়। কোৱা দেৱী কোৱা সুধিছো এবাৰ, সুন্দৰী উষাৰ নগৰ নেই? শ্ৰদ্ধা ভকতিৰে তোমাক পুজিছিলে সদায় যতনে বানৰ জীয়াৰী। কি কুটিল গতি নিষ্ঠুৰ কালৰ, আজি ক'ত উষা দেৱ পশুপতি? লাজ নাইকিয়া আছা তুমি কিয় লোভী অপমান ইহেন দুৰ্গতি? কেনে ৰম্যপুৰ আছিল মন্দিৰ, বেষ্টিত চৌপাশে সুন্দৰ প্ৰাচীৰ, আজি ভগাচিনে দেখাই সবাক শত্ৰুতি কিং বেৰ ৰেখাতিৰ। শতকাহ ঘণ্টা বাদ্য বাজিছিল আইতি উষাৰ পূজাৰ বেলি, শতধাক ঢোল শংখ পাঞ্চজন্য বাজিছিল আৰু মহৰী কালি। সোণালী পাতিত বহি সেইদিনা বুজিছিলে তজু চৰণতল, বেষ্টিত চৌদিকে ৰূপৱতী সখী পদ্মিনীক যেন হংসিনী মণ্ডল। কিন্তু আজি দেৱ তোমাৰ দুৰ্গতি দেখিলে বিদৰি বিষাদে হিয়া। ক'ত আছে উষা ক'ত বান ৰজা, কাৰো ঘৰ বাৰী চিনু নাইকিয়া। নাহিকে বুৰঞ্জী কিহত বিচাৰি গাঁও যশ গান প্ৰতাপী ৰজাৰ, যাৰ অহংকাৰৰ পৰ ইতিহাস আপোন গৌৰৱো পৰ অধিকাৰ। আপোন নিচিনি ভাৰত সন্তানে বিচাৰয় আজি কাৰ পৰিচয়? হাই কলিকালে কিহত পেলালে ভাৰতৰ আজি কিনো দুখময়? সিদিনাৰো মৰ ভগা চিনবিলাকে নিজ স্বাধীনতা আনিলে মাতি, গ্ৰীচকো ইদৰে ইচিনবিলাকে লগালে সিদিনা একতাত গাঁঠি। তেনে তুচ্ছ বুলি নেভাবো ই শিল হৃদয় মাজৰ জপৰ ধন, কৰিব এদিন ভাৰত সন্তানে পৰাণ প্ৰতিষ্ঠা ইয়াৰ সাধন। জন্মিব সিদিনা শতেক মেটচিনি, তুচ্ছ পৰি থকা শিলৰ পৰা শতগেৰি বল্লী জনম লভিব, কৰিব পোহৰ ভাৰত ধৰা। সিদিনা বুৰঞ্জী কৰিব উদ্ধাৰ আছে লেখা এই শিলৰ ভিতৰ, চিয়াহেৰে লেখা নহয় পাতত, যুগমীয়াইতো লেখা শুনিতৰ। সুশিক্ষিত আজি ভাৰত সন্তানে পঢ়িবলৈ এই বুৰঞ্জী আখৰ, নিচিনি আপোন পৰক সলাগে ইহেন দুৰ্ভাগ্য হাই ভাৰতৰ। চি চি
আশাৰ চলনা যেন মৰিচিকা দেখিলে সপোন মিছাই কল্পনা জাতীয় বিদ্বেষ ৰাক্ষসী ভকত দিওঁ ইহঁতক কিহেৰে তুলনা নাহিমিল কাৰো দুৰ্মতি সন্তান ৬৪-৬৫ বেলেগ জাত ইহেন জাতিক হাই কোনদিনে দিব একতাই সাদৰৰ মাত পাহৰণি হেৰা তোমাৰ অনন্ত গৰ্ভথুৱানি এই ভাৰতক আন্ধাৰ সিন্ধুৰ অতল তলত পেলোৱানি যেন সবে পাহৰক